দেওবাৰে অনুষ্ঠিত হ'ব নিযুক্তি পৰীক্ষা। চতুৰ্থ বৰ্গৰ পদৰ বাবে নিযুক্তি পৰীক্ষা ৰাজ্যজুৰি জাৰি কৰা হৈছে 144 ধাৰা। পৰীক্ষা কেন্দ্ৰ সাজু, সাজু আৰক্ষী প্ৰশাসন। ৰাজ্য চৰকাৰৰ চতুৰ্থ বৰ্গৰ পদৰ নিযুক্তিৰ বাবে কাইলৈ অনুষ্ঠিত হ'ব পৰীক্ষা। ইতিমধ্যে পৰীক্ষা সুচাৰুৰূপে অনুষ্ঠিত কৰিবলৈ সাজু সেৱা। সাজু হৈছে প্ৰশাসন আৰু আৰক্ষী বিভাগ। প্ৰতিখন জিলাৰ পৰীক্ষা কেন্দ্ৰসমূহ সাজু কৰি তোলা হৈছে। পৰীক্ষা কেন্দ্ৰসমূহৰ ডেস্কত লেবেল লগোৱাও সম্পূৰ্ণ হৈছে। পৰীক্ষা যাতে শৃংখলাবদ্ধ আৰু নিয়াৰিকৈ হয়, কোনো অসুবিধাৰ যাতে সৃষ্টি নহয়, তাৰ বাবে নিৰাপত্তাসহ সকলো ব্যৱস্থা সম্পূৰ্ণ কৰি তোলা হৈছে। দৰং প্ৰশাসন সম্পূৰ্ণভাৱে প্ৰস্তুত হৈছে, কাৰণ এইটো খুব হাই প্ৰায়ৰিটিত আমি গোটেই এৰেঞ্জমেণ্টটো কৰা হৈছে। আমি প্ৰশাসনৰ পৰা সম্পূৰ্ণভাৱে প্ৰস্তুত কৰি ক'তো যাতে অকণো গেপ নাথাকে তাৰ কাৰণে আমি চেষ্টা কৰিছোঁ। আৰু ব্যক্তিগতভাৱে আমি সকলো চেণ্টাৰ ভিজিট কৰিছোঁ। যিখিনি ব্যৱস্থা আমাক ল'ব দিছে গোটেই ব্যৱস্থাখিনি, সুৰক্ষাৰ পৰা, ডিচিপ্লিনৰ পৰা, পাৰ্কিঙৰ পৰা, এভৰিথিং আমি চাইছোঁ, পৰীক্ষণ কৰিছোঁ। চিভিল প্ৰশাসন, পুলিচ প্ৰশাসন, চেণ্টাৰ ইনচাৰ্জ, ষ্টাফ গোটেইখিনি সম্পূৰ্ণৰূপে ব্ৰিফিং দিয়া হৈছে। প্ৰতিখন জিলাত হাজাৰ হাজাৰ প্ৰাৰ্থীয়ে পৰীক্ষা দিব। পৰীক্ষা কেন্দ্ৰৰ নিৰীক্ষকসকলকো প্ৰশিক্ষণ দি সাজু কৰি তোলা হৈছে। আমাৰ শিৱসাগৰ জিলাত কাইলৈ আমাৰ গ্ৰেড ফ'ৰৰ পৰীক্ষা অনুষ্ঠিত হ'ব। তাত আমাৰ ট'টেল 29টা চেণ্টাৰ আছে আৰু পাছবেলাৰ কাৰণে বেলেগ হ'ব, পাছবেলা 4টা চেণ্টাৰ আছে। আৰক্ষীৰ লগত আৰক্ষী প্ৰশাসন আৰু আমাৰ চেণ্টাৰ ইনচাৰ্জসকলৰ বৈঠক দুবাৰকৈ অনুষ্ঠিত হৈছে। আমাৰ লাষ্ট পৰহি অনুষ্ঠিত হৈছে আৰু তেওঁলোকৰ সম্পূৰ্ণ সহযোগিতা আছে। আমাৰ চেণ্টাৰ ইনচাৰ্জসকলেও তেওঁলোকৰ প্ৰপাৰলি ট্ৰেইন আপ হৈছে বুলি আমি ভাবিছোঁ। পৰীক্ষা কেন্দ্ৰৰ দায়িত্বত থকাসকলেও ক'লে সকলো ব্যৱস্থা সাজু। অহাকালি যিটো পৰীক্ষা হ'ব তাৰ কাৰণে আমি সম্পূৰ্ণ সজাগ। আমাৰ ছিট লেবেলিং কৰা হৈ আছে, আমি পানীৰ ব্যৱস্থা কৰিছোঁ, ফিচিঙৰ ব্যৱস্থা কৰিছোঁ। গোটেইখিনি আমাৰ এতিয়ালৈ আমি আশা কৰিছোঁ আমাৰ পৰীক্ষাটো সুকলমে হ'ব, কোনো ধৰণৰ সমস্যা হ'ব নালাগে, আমি সম্পূৰ্ণ সজাগ। আৰু মুঠৰ ওপৰত এটা চাকৰি ৰখাত দেওবাৰে পৰীক্ষাত বহিব লাখ লাখ প্ৰাৰ্থী। ব্যুৰো ৰিপৰ্ট, এনকে টিভি।